যোৱা 18 নৱেম্বৰ 2022 শুক্ৰবাৰে তিৱা যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় বাৰ্ষিক প্ৰতিষ্ঠা দিৱস সিটি গমাই ৰাইনজ ক্লাব খেলপথাৰত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীয়ে আমি আয়োজন কৰিছিলোঁ। উক্ত মুকলি সভাত আমি নিৰ্দিষ্ট বক্তা হিচাপে আমন্ত্ৰণ জনাইছিলোঁ ভৈয়াম জনজাতি উন্নয়ন নিগমৰ অধ্যক্ষ তথা আছিনং মৰিগাঁও বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক সন্মানীয় শ্ৰীযুত ৰমাকান্ত দেউৰীছা। ভাষণ প্ৰসংগত তেখেতে জনগোষ্ঠীয় কেইবাটাও দিশৰ ওপৰত আলোকপাত কৰিছিল। চৰকাৰে ৰূপায়ণ কৰি থকা বসুন্ধৰা টুৰ এই আঁচনিখনৰ সন্দৰ্ভত আমাৰ এতিয়াও যে জনগোষ্ঠীয় বহু লোকে অৱগত নহয় এই কথাটো প্ৰকাশ কৰিছিলে, আৰু এই বসুন্ধৰা টুৰ আঁচনিও যে আমাৰ বহু জনগোষ্ঠী আমাৰ জনগোষ্ঠীয় বহু লোকে এতিয়াও যে ম্যাদী পট্টা নাপাব এই কথাটো তেওঁ সন্দেহ প্ৰকাশ কৰি কৈছিলে। আৰু ভাষণ প্ৰসংগত তেখেতে এটা কথা কৈছিলে যে যুগ যুগ ধৰি আমি যিবিলাক ভূমি অধিগ্ৰহণ কৰি আহিছোঁ, যদি কোনোবাই কোনো লোকে যদি আমাৰ এই অতীজৰ পৰা অধিকাৰ কৰি অহা ভূমি যদি দখল কৰিব আহে, আমাৰ পৰা যদি হস্তগত কৰিব আহে, তেনেহ'লে আমাৰ সংগঠনসমূহক তেখেতে আহ্বান কৰিছিল যে সংগঠনসমূহে হওক, তিৱা ৰাইজে হওক, বিশেষকৈ তিৱা মহিলাসকল কোনোৱে বহি থাকিব নালাগে, সকলোৱে কিন্তু ইয়াৰ প্ৰত্যুত্তৰ দিবৰ কাৰণে প্ৰস্তুত হ'ব লাগে। ভাষণ প্ৰসংগত তেখেতে নক'বলগীয়া কথা এটা কৈছিল যদিও পিছত বৈদ্যুতিক মাধ্যমৰ জৰিয়তে পিছত তেখেতে সেই নক'বলগীয়া কথাটো উঠাই লৈছিল। ইতিমধ্যে আমি গম পাইছোঁ যে সন্মানীয় বিধায়কজনৰ বিৰুদ্ধে বন বিষয়া কৰ্মচাৰী সন্থাই দিছপুৰ থানাত এজাহাৰ গোচৰ ৰুজু কৰিছে। গতিকে তেখেতসকলক আমি সৰু তিৱা ছাত্ৰ সন্থা, তিৱা যুৱ ছাত্ৰ পৰিষদ, সৰু তিৱা সুৰক্ষা সমিতি, ঐতিহাসিক ৰাজদৰবাৰ তৰফৰ পৰা এটাই আহ্বান জনাইছোঁ। তেখেতে যিহেতু কথাটো উঠাই লৈছে, গতিকে মই আহ্বান জনাইছোঁ তেখেতসকলক যাতে গোচৰটো তেখেতসকলে উঠাই লয়।